বাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এতিয়া এয়া টিউচন কৰি গা পা ধুই আহি মেলি এই প্ৰাৰ্থনাই কৰি লৈছোঁ, আজিৰ শিশু কাম আছেই কৰিবলৈ। আপোনালোকে আজিৰ দিনটো চাই যাব কিনো দেখুৱাব পাৰোঁ আপোনালোকক। এতিয়া কাম বনবোৰ কৰোঁ, চাই যাওঁ আৰু। এইফালে দেখিছে নহয় হেৰি, এই কালি বেতগাজ আনিছিলোঁ যে, এই বেতগাজ পুৰিছোঁ খাবলৈ। লৈছোঁ বিলাহী, এয়া পিঁয়াজ চিয়াজ কাটি লৈছোঁ, এইফালে সৰু মাছ, এইফালে মিঠাতেল গৰম হৈছে, পিঁয়াজ দি দিছোঁ। তাৰপিছত এয়া মানিমুনি যে আনিছিলোঁ, সৰু সৰু মানিমুনি দুডালমান ইয়াৰ লগতে বিলাহীৰ লগতে কাটি দিছোঁ বনাবলৈ। দি দিম বিলাহী, মানিমুনি, বিলাহীখিনি সিজিছেগে। এতিয়া অকণমান গৰম পানী দি দিওঁ, ধনিয়া দি দিছোঁ, তাৰপিছত এয়া মোৱা মাছ দি দিছোঁ। মোৱা মাছ, বিলাহী, মানিমুনি, জোল খাই দিবা। গাছ পিটিকা, পিঁয়াজ দি পিনি, এয়া সৰু মাছ, বিলাহী, মানিমুনি, বন্ধাকবি ভাজি, দাইল, মচুৰ দাইল আৰু বিলাহী, এনেকৈ জাতিলাও এডোখৰ এনেকৈ দি দিছোঁ ডাঙৰকৈ। এয়া দাইলটো তেল মৰা নাই, বইল বনাইছোঁ। এইফালে ভাতকেইটা খাই লওঁ আৰু। এয়া দুপৰীয়াৰ ভাত খাই লওঁ, ভাতকেইটা হয়নি, ভাত চাত ভাত তোমাৰ লাগিব নি? নালাগে একো, তোমাৰ ৰ'দ দিছে। মিনিটতে গম পাইছেনে, পেটটো এনেকৈ ভেজা দি পিনি এনেকৈ বিচনাতে পঢ়ি আছিলোঁ। তাৰপিছত এই আমাৰ ওচৰৰ আইতা আহিলে, এই জোনাকী বুলি চিঞৰিলৈ উঠি আহিলোঁ। খোজকে কাঢ়িব পৰা নাই একদম, তেতিয়াৰপৰা পেটটো এই ধৰত একদম খোজ মাৰি ধৰিলে নহয়, এতিয়া বিষাইছে পেটটো। পেটটো একদম মানে এনেকুৱাকৈ খোজ মাৰি ধৰিলে উঠিবই পৰা নাই, যেনে তেনে খোজকাঢ়িছোঁ, এতিয়াও বিষটো যোৱাই নাই। মিনিটতে যে কি যে হৈ যায় মানুহৰ বেমাৰ, ঠিক নাই দেই মানুহ, সঁচাকৈ পটককৈ এনেকৈ বিচনাত কোচখাই পঢ়ি থাকোঁতেইনো বাৰু উঠি এইডোখৰ পৰা হেৰি হৈ যাব লাগে নি, স্নেমে ধৰিছে মোৰ এতিয়া নিখাইছে। মানুহ কোনটো সময়ত কাৰ কি হয় কোনেও গম নাপায়, মানুহৰ বেমাৰ হওক দুৰ্ঘটনা হওক। গোটেইটো নকলে এক চাইডে ধৰক খামোচ মাৰি থাকে, টাইমটো লষ্ট হৈ গৈছে।
แต่อันล็อกนะฮะปานี้อันเดียวมือเดียวมือเดียวนะครับมาขลิมแล้วมาปานี้ขลิมปานี้เขาเล่นมันก็จะบอลเดี๋ยวดูฟิลขลังแกปานี้เขาแกบอลอามังก็ปานก็ได้ Hi Hello ก็ได้ Hello พัลเล่ฟิลก็ได้ก็ถุนเนียกันอาบน้ำกันพัลเล่ว้าพัลเล่ฟิลก็ได้รอปานี้ด้วยดิฉันขับรถหรอกนะคะมาควันเชียวเอ๊ะสมอสโลเอ๊ะมาหมดเลยเอ้ยๆตอนนี้ได้มาพูลขึ้นนะพังไงบีใครไปนี่แล้วคันละคันละมึงเอ๊ะมาลองกินนูก่อนกินก่อนไปก่อนกันว่าเทสตินะอามาก็ปั่นด้วยพาลอยนะครับบุเลยขายเลยอามาลูกกูแลมองของบอกแค่ดู